চারি ঘণ্টা জেরার অন্তত ডিব্রুগড় আরক্ষী আটক করে মহাপ্রবঞ্চক বিশাল ফুকনক। ডিব্রুগড়ের প্রবাঞ্জলি এপার্টমেন্টের পর আটক করা হয় বিশালক। সোমবারে পুয়া 10 বজার পরা প্রায় নিশা প্রায় 12 বজাল চলিছিল ব্যাপক অভিযান। বিশালক ঘরের আরক্ষীয় জব্দ করেছিল বহুখিনি নথিপত্র। বিশালর আটক করা হয় দলটোরে আন এজন যুবকক। আনহাতে জেরার আওতাত এগারী অভিনেত্রীও সোমবারে নিশারে পড়া অভিনেত্রীগীক বিচারি আরক্ষীয় চলাইছে অভিযান, কিন্তু অভিনেত্রীগীর মোবাইল সুইচ অফ। স্টকত বিনিয়োগ করার নামত শ কোটি টাকা সংগ্রহ করেছিল বিশালে। নিউজ 18-এ ফাদিল করেছিল বিশালর প্রবঞ্চনার কাহিনী। ডিবি স্টক ব্রোকিংয়ের 4,000 কোটি টাকার কেলেঙ্কারির মাজতে পোহরলে আহিছিল ডিব্রুগড়ের আন এজন যুবকর প্রবঞ্চনা। স্টকত বিনিয়োগের নামত শ কোটি টাকা লুণ্ঠন করেছিল ডিব্রুগড়ের বিশাল ফুকন নামের এইজন 22 বছরীয় যুবকে। স্টক মার্কেটত ধন বিনিয়োগ করে দুগুণ লাভ দিয়ার প্রতিশ্রুতিরে সংগ্রহ করেছিল কোটি কোটি টাকা। বিশালে নোটারি যোগে চুক্তি করে ব্যক্তিগত অ্যাকাউন্টত জমা করেছিল কোটি কোটি টাকা। 60 দিনত 30% লভ্যাংশ দিয়ার প্রতিশ্রুতি দিয়ে বিনিয়োগকারীক। এনে প্রতিশ্রুতি দিয়াটো সেবির গাইডলাইন অনুসরি নীতি বিরুদ্ধ। পাছলৈ বিনিয়োগকারীর টকাৰে 4টা কোম্পানি খুলিছিল প্রবঞ্চক বিশালে। তারই এটা কোম্পানি হল ক্রিসেলিয়া ফার্মাসিউটিক্যাল কোম্পানি। চলিত বর্ষর 5 মার্চত বিশালে পঞ্জীয়ন করেছিল কোম্পানিটো। ইমানেই নহয়, বিশাল ফুকনের আছে নিজা প্রডাকশন হাউস। ওয়েব সিরিজ আর ছবি নির্মাণতো কোটি কোটি টাকা বিনিয়োগ করার দিহা করেছিল বিশালে। স্কাই ডাইভিং করবলে সঘনে দুবাইলৈ গৈছিল বিশাল। ইফালে বহু চর্চিত এগারী নৃত্যশিল্পীর জয়পুরের ডেস্টিনেশন ওয়েডিংত সমুদায় খরচ বহন করেছিল এইজন বিশালে। আর তার কিছুদিন পিছতে দুবাইর বুর্জ খালিফালে গৈছিল এখন অসমীয়া সিনেমার চুক্তিবদ্ধরভাবে। সিনেমাখনের অভিনেতা অভিনেত্রী অহা যাওয়ার সকলো খরচ বহন করেছিল মাত্র 22 বছরীয় বিশালে। কেবল ইমানেই নহয়, বুর্জ খালিফাত 9 লাখ টকীয় হোটেলের কোঠাত রাখিছিল এগারী নৃত্যশিল্পী তথা অভিনেত্রীক। বিলাসী জীবন কটাই ভাল পাওয়া বিশালের শখ নতুন নতুন গাড়ি কিনা আর স্কাই ডাইভিং করা। 2 বছর পূর্বে বিশালে মাতৃক উপহার দিছিল এখন 35 লাখ টকীয় বিলাসী বাহন। অবশেষত মাছের তেলে মাছ ভজা বিশালক আটক করে ডিব্রুগড় আরক্ষীয়ে। ডিব্রুগড়ের পর আমার সতীর্থ সাংবাদিক জেসিম আহমেদের সঙ্গে সংযুক্ত হয়েছ। জেসিম, মহাপ্রবঞ্চক বিশালক অবশেষত আটক করার খবর আহিছে, শেহতী আর কি খবর আছে? হয় জয়ন্ত, যে চাঞ্চল্যকর ঘটনা, অবশেষত বিশাল ফুকন আরক্ষীর জালত পড়েছে। আর যা কালি আসলে কালির দিনটা এক বিশালের কারণে আসলে আটাইতো ডর দিন আসে। ইমান সময় বিশাল আতরি ফুরার দরে কথা আসে যে বিনিয়োগ করে বিনিয়োগ করা ধন সমূহ ঘুরাই দিয়ে এনেকা ধরনের প্রসঙ্গব আসে। কিন্তু অবশেষত এই যক্র আসলে চক্রর বৃহৎ চক্রটার আসলে মূল যখন যুবক আসলে বিশাল ফুকন, সেই বিশাল ফুকনক আরক্ষী করায়ত্ত করবলে সক্ষম হয়েছে। আরক্ষী তদন্ত প্রক্রিয়া আরম্ভ করেছিল আর কালি দিনের ভাগত প্রায় 10 বজার পর আরক্ষী এটা দলে বিশালর যপার্টমেন্ট আছে এপার্টমেন্টত প্রবেশ করেছিল। আর প্রবেশ করে বিভিন্ন নথিপত্র রুম সমূহ তন্ন তন্নকায় পরীক্ষা করেছিল। আর 3:30 বজাত বিশালক আসলে আরক্ষীর ডিব্রুগড় আরক্ষীর এটা দলে লই আহিছিল। আর লই অহার পাছত নিশা ডিব্রুগড় সদর থানাত থইছিল। আর গোচর পাছত শেষলৈ মাজ নিশালৈ গোচর পঞ্জীয়ন হয়। আর গোচর পঞ্জীয়ন হওয়ার পাছতে বিশালক গ্রেপ্তার করে। বিশালর লগতে আরো এজন যুবকক কিন্তু যেটা মেডিকেল করবলে মাজ নিশা লই গৈছিল, আর এজন যুবকক সেই যিখিনি নথিপত্র আসলে বিশালর ঘরটোরপর আনিছিল তার লগতে এজন যুবককও আরক্ষীয়ে লগত আনিছিল। সেই যুবকজনও প্রায় সেই সমবয়সীয়াই হব। বিশালর যে বয়স 22-23 বছর, এনে ধরনের বয়সজনের যে আসলে তাত ধরা পড়েছিল যে যুবকজনের তেনে বয়সরে হব। আর সেই যুবকজনকও লই অনা হয়েছিল সদর থানালৈ। আর নিশার ভাগত যেতিয়া মেডিকেল করাবলৈ লৈ যায় আরক্ষী প্রক্রিয়া আসলে সেই প্রক্রিয়াত কিন্তু সেই যুবকজনের হাততো হ্যান্ডক্রাফ্ট লগাই আরক্ষীয়ে লই গৈছিল। সেইটো এটা লক্ষণীয় কথা। বর্তমানে কিন্তু সেই যুবকজনের সন্দর্ভত কোনো ধরনের তথ্য আরক্ষীয়ে প্রকাশ করা নাই। বর্তমান আরক্ষীর জিম্মাতে আসলে বিশাল আছে। আর বিশালক হয়তো ন্যায়ালয়ের সন্মুখত হাজির করা হব আজির দিনের ভাগত। আর আটাইতক লক্ষণীয় কথা হল যে বিশালর যর যৃহ গৃহটোত প্রায় 12 ঘণ্টা ধরে অভিযান চলাবল হয়েছিল আরক্ষীয়ে প্রত্যেকটি কোঠা, আনকি পাকঘরের যুক্ত সামগ্রী আছে তাতো কিন্তু আরক্ষীয়ে তদন্ত প্রক্রিয়া আসলে অভিযান আসলে চলাইছিল। আর সেই দীঘলীয় সময়ত আরক্ষীর হাতত যথেষ্ট 5 গৰাকীকৈ আরক্ষীয়ে বিভিন্ন সা সামগ্রী নিজের হাতত নিজের
কান্ধত লগাই বেগ ইত্যাদি বস্তু এনে ধৰণৰ সামগ্ৰী লৈ আহিছিলে এই বেগ সমূহত কি আছে সেয়াও জানিব পৰা নাই যোৱা বৰ্তমান আৰক্ষীয়ে প্ৰকাশ কৰা নাই কিন্তু কেইবাটাও বেগো দেখা গৈছিলে লগতে কিবা বিভিন্ন নথিপত্র দেখা গৈছিলে কম্পিউটাৰৰ যি লেপটপৰ ইত্যাদি ব্যৱস্থা থাকে মানুহৰ ঘৰত বা তেনে ধৰণৰ এই হয়তো এই চক্ৰটোৰ যিহেতু চলাই নিছিলে বিশাল আৰু বিশালৰ সতীৰ্থসকলে তাৰ সেই সেই ডকুমেণ্টসমূহ সেই ডকুমেণ্টসমূহ হয়তো সেই যি লেপটপ হয়তো এই কম্পিউটাৰ ইত্যাদিত মজুত থাকিব পাৰে বিভিন্ন তেনেধৰণৰ সামগ্ৰী আৰক্ষীয়ে জব্দ কৰিছে অৱশ্যে গোটেই প্ৰসংগটোত ডিব্ৰুগড় আৰক্ষীয়ে বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই এয়া এক উচ্চস্তৰীয় আচলতে ব্যৱস্থা হৈছে বুলি ক'ব লাগিব আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰাৰ পৰা জয়ন্ত বৰ্তমানলৈকে কোনো তথ্য প্ৰকাশ কৰা নাই কোনো ধৰণৰ তথ্য প্ৰকাশ কৰাৰ পৰা বিৰত আছে একে সময়তে কিন্তু ক'ব লাগিব যে এই যে যিটো আপুনি উল্লেখ কৰিছে যে পাৰ্চেলিয়া বুলি যিটো মেডিচিন কোম্পানী আছিলে তাত যিকেইজন আচলতে তাৰ উত্তৰাধিকাৰী আচলতে যিকেইজন তাৰ মালিকানাধীন অৱস্থাত আছে তাত বিশালৰ নামটো আছে কিন্তু তাত আৰু দুজন ব্যক্তিৰ নাম আছে তাৰে এজন যিগৰাকী নাচি ভাইৰেল হোৱা এগৰাকী যি ৰিলছ বনাই ভাইৰেল হোৱা বৰ্তমানৰ যি আপুনি উল্লেখ কৰিছে সেইগৰাকী যুৱতীৰ আচলতে ভাতৃও সেই কোম্পানীটোৰ স্বত্বাধিকাৰী যি প্ৰপাৰ্টাৰশ্বিপ আছে সেই তাত আছে বুলি আমি নামত পাইছোঁ আপুনি নহয় আমি সকলো মানুহে গুগল চাৰ্চ কৰিলে গোটেই তথ্যখিনি ওলাই আহে দ্য অনাৰশ্বিপ পাৰ্চেলিয়া কোম্পানীৰ যদি আপুনি অনাৰশ্বিপ চাই তেনেহ'লে বিশাল ফুকন আৰু সেই ব্যক্তি দুজনৰ নাম ওলাই এগৰাকী মহিলাৰ নাম আছে সেয়া সেই নৃত্যশিল্পীগৰাকীৰ পৰিয়ালৰ লোক বুলি আমি জানিব পাৰিছোঁ আৰু আৰক্ষীয়ে আমি জনামতে যোৱা নিশা সেই যিগৰাকী ৰিলছৰ পৰা ভাইৰেল হোৱা যুৱতী সেই যুৱতীগৰাকীৰ যিটো ঘৰ বাণীপুৰত আছে ডিব্ৰুগড়ত তাতো আৰক্ষীৰ লোক দেখা গৈছিলে অৱশ্যে আৰক্ষীয়ে এই ক্ষেত্ৰত কোনো ধৰণৰ তথ্য প্ৰকাশ কৰা নাই পুনৰ এবাৰ ক'ম আৰক্ষীয়ে আচলতে এইসমূহ তথ্য প্ৰকাশ নকৰাৰ আঁৰত আৰু লোক হয়তো জড়িত থকাৰ যাতে পলাই সাৰিবলৈ আৰু লোক জড়িত থকাৰ কথা বিশেষকৈ যিগৰাকী তথাকথিত নৃত্যশিল্পী সেই নৃত্যশিল্পীগৰাকীৰ মোবাইল ফোন চুইচ অফ হৈ থকা বুলিও জানিব পৰা হৈছে সেই সন্দৰ্ভত কি খবৰ আছে জয়সিং হয় জয়ন্ত আচলতে নিশাৰ ভাগত যেতিয়া আৰক্ষীয়ে ইয়াৰ অভিযান চলাই আছিলে বিশালৰ ঘৰত সেই বিশালৰ গৃহত যেতিয়া অভিযান চলাইছিলে ডিব্ৰুগড়ৰ বিষ্ণনগৰৰ যি এপাৰ্টমেণ্ট আছিলে তাত 503 নম্বৰ যিটো ফ্লেট তাত আচলতে তিনিটা কোঠাৰ যিটো ফ্লেট সেই তাত আচলতে অভিযান চলাই থকাৰ সমসাময়িক সময়তে প্ৰায় সমসাময়িক সময়তে নিশাৰ শেষৰ ভাগলৈ যিগৰাকী নৃত্য কৰি ভাইৰেল হোৱা যুৱতী তেওঁৰ আচলতে যুৱতী নহয় তেওঁ শেহতীয়াকৈ বিবাহ পাশত আবদ্ধ হৈছে সেইবাবে সেইগৰাকী মহিলাৰ আচলতে যিটো পানীপুৰৰ গৃহ তাত কিন্তু আৰক্ষীৰ লোক দেখা গৈছিলে আৰু বোধ হয় সেয়া চাৰ্চ যি অভিযান হ'ব সেই চাৰ্চ অভিযানৰ বাবেই আচলতে আৰক্ষীৰ লোক গৈছিলে আন্ধাৰ আছিলে গৃহটো আমি যি শেহতীয়া তথ্য লাভ কৰিছোঁ আন্ধাৰ আছিলে বোধ হয় আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে সেই ব্যক্তি দুজন কাৰণ বিশালক যেতিয়া জেৰা কৰিছে দীঘলীয়া সময় আৰক্ষীয়ে নিজৰ লগত ৰাখিছে বিশালে হয়তো বহু কথা মুখ খুলিছে আৰু সেই খোলা মুখ খোলাৰ তথ্যসমূহৰ ভিত্তিতেই আৰক্ষীয়ে এই অভিযানসমূহ চলাইছে অন্য লোকক আচলতে যিকেইজন খুব ঘনিষ্ঠভাৱে এই বিষয়টোৰ লগত জড়িত তেওঁলোকক বিচাৰি আৰক্ষীয়ে অভিযান চলাইছে আৰু সেই যিগৰাকী নৃত্যশিল্পী তেওঁ ভাতৃ আৰু এই যিটো পাৰ্চেলিয়া কোম্পানী সেই ভাতৃগৰাকী পাৰ্চেলিয়া ভাতৃ আৰু তেওঁৰ বৌয়েক আচলতে এই কোম্পানীটোৰ মালিকানাধীন অৱস্থাত আছে আৰু তেনে ক্ষেত্ৰত এইগৰাকী যিগৰাকী আচলতে নৃত্যৰ যোগেৰে ভাইৰেল হোৱা মহিলা সেই মহিলাগৰাকীৰ লগত বিশালৰ যি এই কোম্পানী আচলতে তেওঁৰ পৰিয়ালৰ লগত এই আচলতে পাৰ্চেলিয়া কোম্পানীটো জড়িত হৈ আছে সেইবাবে সেই বিনিয়োগ আচলতে ক'ৰ পৰা হৈছে আৰক্ষীয়ে সেয়াও তদন্ত কৰিছে আৰু সেই বৃহৎ আচলতে এটা মেডিচিন কোম্পানী খুলিবলৈ মেনুফেকচাৰিং আৰু প্ৰডাকশ্যন দুটা দিশ যদি চাব লগা হয় এটা ব্যাগম আচলতে ঔষধ কোম্পানী যদি প্ৰতিষ্ঠান খোলা হয় যথেষ্ট এক্সপেন্সিভ আৰু তাৰ যিটো সেই কোম্পানীটোৰ যিটো অপেনিং চেৰেমনি আছিলে সেইটোও বিলাসী কৰা হৈছিলে যথেষ্ট ডাঙৰকৈ কৰা হৈছিলে চৰ্চাত আছিলে আপুনি কোৱা মতে যিগৰাকী ৰিলছত ভাইৰেল হৈছিলে অভিনেত্ৰী বুলি কৈছে সেইগৰাকী আচলতে তেওঁৰ যি ডেষ্টিনেশ্যন ৱেডিঙৰ প্ৰসংগটো টানি অনা হৈছে অৱশ্যে তাৰ ক্ষেত্ৰত কিন্তু কোনো স্পষ্ট কথা ক'ৰ পৰা সেই ধন আহিছিলে এই এনেবোৰ কথা কিন্তু আৰক্ষীৰ তদন্তৰ আওতালৈ আহিছে চকুত পৰিছে আৰক্ষীৰ আৰু তাৰ পাছতে আৰক্ষীয়ে এইদৰে আচলতে অভিযানত নামি পৰিছে বৰ্তমানো আৰক্ষীৰ জিম্মাত আছে বিনিয়োগকাৰীসকলে কেনেদৰে মুখ খুলিছে বিনিয়োগকাৰীসকলৰ প্ৰতিক্ৰিয়া কেনেকুৱা বিনিয়োগকাৰীসকলে যি ধৰণৰ প্ৰতিশ্ৰুতি লাভ কৰিছিল বিশাল ফুকনৰ পৰা সেই মৰ্মে তেওঁলোকে ধন লাভ কৰিছিল নে এমাহত দুগুণৰ যি প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল 100% মুনাফাৰ যি প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল সেই মৰ্মে ধন লাভ কৰিছিল নে বিনিয়োগকাৰীসকলে
যি নেকি সেবিৰ গাইডলাইন উলংঘা কৰিছে ক'ব লাগিব। আৰক্ষী আৰক্ষীৰ মতে বিনিয়োগকাৰীৰ ক্ষেত্ৰত কেনেধৰণৰ কোনে গোচৰ দিছে তেনেধৰণৰ তথ্য আৰক্ষীয়ে প্ৰকাশ কৰা নাই। ক'ৰবাত নহয় ক'ৰবাত কিন্তু সূত্ৰপাত হ'ব লাগিব। এটা ফিৰিঙতিৰ পৰা খান্দবজা যিহেতু কোৱা হয় সেই এই যিটো ফিৰিঙতি আচলতে ক'ৰবাততো জুই জ্বলিব লাগিব, য'ৰ পৰা এই গোটেই প্ৰসংগটো চকুলৈ আহিছিলে আৰু এই গোটেই বিষয়টো চাবলৈ আচলতে কেইবাবাৰো বাতৰি পৰা। প্ৰথম কথা এটা কথা আমি ক'ব লাগিব, নিউজ এইটিনৰ দৰ্শকসকলক ক'ম যে প্ৰথমবাৰলৈ যেতিয়া গুৱাহাটীত এজন যুৱক এই যিটো ট্ৰেডিঙৰ যোগেদি আচলতে তেওঁলোক পোহৰলৈ আহিছিলে, এনেধৰণৰ লুণ্ঠন ৰাজ চলোৱাৰ প্ৰসংগ আহিছিলে, গুৱাহাটীত এজন যুৱকৰ কথা পোহৰলৈ আহিছিলে, তাৰ পাছতে কিন্তু সবিস্তাৰে ডিব্ৰুগড়ৰ বিশাল ফুকনৰ প্ৰসংগ নিউজ এইটিনে প্ৰথমবাৰলৈ অসমৰ ৰাইজক, অসমৰ দৰ্শকক বা নিউজ এইটিনৰ দৰ্শকক দেখুৱাবলৈ সক্ষম হৈছিলে। তাৰ পাছতেই ফ'ল' আপৰ দৰে হৈছিলে, অসমৰ বিভিন্ন সংবাদ প্ৰতিষ্ঠানে এই বাতৰিটোৰ পিছত লাগিছিলে, কিন্তু প্ৰথমটো বাতৰি নিউজ এইটিনেই প্ৰকাশ কৰিছিলে, সবিস্তাৰে প্ৰকাশ কৰিছিলে। বিশাল ফুকনৰ প্ৰসংগও হয়তো সেই প্ৰতিবেদন ৰাইজে উভতাই চালে, ছ'চিয়েল মিডিয়া নিউজ এইটিনৰ ছ'চিয়েল মিডিয়া পেজ চালেও দেখিব বহু পূৰ্বেই আচলতে এই বাতৰি প্ৰকাশ কৰিছিলে। তেনে ক্ষেত্ৰত যেতিয়া বাতৰিটো প্ৰকাশ কৰা হ'ল, কালিও যিটো বিশাল ফুকনক আচলতে আৰক্ষীয়ে আটক কৰিছিলে 3 বজাৰ ঘটনাটো, সেইটো কিন্তু নিউজ এইটিনেই প্ৰথমে এক্সক্লুচিভলি নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাবলৈ বা অসমৰ দৰ্শকক দেখুৱাবলৈ সক্ষম হৈছিলে। এইবোৰ প্ৰসংগ নিউজ এইটিন বুলি ক'ব লাগিব। এনেধৰণৰ যি অনলাইন ট্ৰেডিঙৰ যোগেদি ধন আত্মসাত কৰাৰ অভিযোগৰ যি ঘটনা পোহৰলৈ আহিছে, বৃহৎ সৰ্বসাধাৰণ লোকৰ বৃহৎ ধন যেতিয়া আত্মসাত কৰাৰ প্ৰসংগ আহিছে, সেই প্ৰসংগসমূহ কিন্তু নিউজ এইটিনে যথেষ্ট গুৰুত্ব সহকাৰে লৈ দায়বদ্ধতাৰে এই বাতৰি প্ৰচাৰ কৰিছিলে। জয়ন্ত, আৰু এষাৰ কথা ক'ম যে এই যি পাৰ্চেলিয়া কোম্পানী আৰু তাৰ লগত জড়িত যিসকল লোক, সেইসকল লোকক কিন্তু আৰক্ষীয়ে বৰ্তমান সময়ত আচলতে চাৰ্জ কৰি আছে, আৰক্ষীয়ে অভিযান চলাই আছে। আৰু আৰক্ষীয়ে যিহেতু বিশাল ফুকনক নিজৰ জিম্মাত ৰাখিছে, কালিৰ পৰা আজিলৈকে যথেষ্ট সময় হ'ল, কালি প্ৰকাশ কৰা তথ্যসমূহৰ পাছত আজি যথেষ্ট হয়তো আৰক্ষীয়ে নিজৰ জিম্মাত বিশালৰ মুখৰ পৰা কথা হয়তো মোকলাবলৈ সক্ষম হ'ব পাৰে। হয়তো এনেকুৱাও হ'ব পাৰে ন্যায়ালয়ৰ সন্মুখত বিশালক ৰখাৰ পাছত ন্যায়ালয়ৰ হয়তো আবেদন জনাব পাৰে আৰক্ষীৰ জিম্মাত আৰু অধিক তথ্য সংগ্ৰহ কৰিবৰ বাবে। এই বিশাল তথ্য, বিশাল প্ৰতিবেদন আমি পৰৱৰ্তী আচলতে বুলেটিনত আমি নিউজ এইটিনৰ দৰ্শকক নিশ্চয় যে চিম বিশাল সন্দৰ্ভত আৰু বহুখিনি বিশাল তথ্য উন্মোচিত হোৱাৰ পথত এই মুহূৰ্তত আপুনি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ থাকক আমাৰ সৈতে। পুনৰ আপোনাৰ কাষলৈ আহিম। কেইবাটাও মহাপ্ৰবঞ্চকৰ কাহিনী সন্মুখলৈ আহিছে। ডিব্ৰুগড়ত বিশাল ফুকনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু একে সময়তে আৰক্ষীৰ জালত পৰিছে মহাপ্ৰবঞ্চক স্বপ্ননীল দাস। ৰাজ্যত অনলাইন ট্ৰেডিঙৰ নামত বৃহৎ প্ৰবঞ্চনাৰ কাহিনী সন্মুখলৈ আহি আছে। মহাপ্ৰবঞ্চক স্বপ্ননীল দাসক এইবাৰ মহানগৰ আৰক্ষীয়ে আটক কৰে। গুৱাহাটীৰ বেলতলা ফ্লেটৰ পৰা আটক স্বপ্ননীল দাসক অনলাইন ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল স্বপ্ননীলে। নিশাই আৰক্ষীয়ে জব্দ কৰে স্বপ্ননীলৰ দুখনকৈ বিলাসী বাহন। পূৰ্বে ছুপাৰ মাৰ্কেটৰ কাৰ্যালয়ত চলিছিল অভিযান। ট্ৰেডিঙত প্ৰথমে ধন আত্মসাতত নাম সাঙুৰ খাইছিল এইজন স্বপ্ননীলৰ। সম্প্ৰতি দিছপুৰ থানাত স্বপ্ননীল দাসক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। আজি গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে এইজন মহাপ্ৰবঞ্চকক। ডিবি ষ্টক ব্ৰকিং কাণ্ড, ডিবি ষ্টক ব্ৰকিং কাণ্ড য'ত নেকি 4,000 কোটি টকা আত্মসাত কৰাৰ অভিযোগে চাঞ্চল্য সৃষ্টি কৰিছিল, তোলপাৰ লগাইছিল সমগ্ৰ মহানগৰ, সমগ্ৰ গুৱাহাটীকে ধৰি সমগ্ৰ ৰাজ্য। আৰু এতিয়াও ডিবি ষ্টক ব্ৰকিঙৰ মূল অভিযুক্ত দীপাংকৰ বৰ্মন পলাতক। এতিয়াও দীপাংকৰ বৰ্মনৰ চাটোকে ধৰিব পৰা নাই মহানগৰ আৰক্ষী। আৰু তাৰ মাজতে দুটা প্ৰবঞ্চকক আৰক্ষীয়ে জালত পেলাইছে, এটা ডিব্ৰুগড়ৰ বিশাল ফুকন, আনটো হৈছে স্বপ্ননীল দাস। বেলতলাৰ ফ্লেটৰ পৰা স্বপ্ননীল দাসক মহানগৰ আৰক্ষীয়ে আটক কৰিছে। ইতিমধ্যে ডিব্ৰুগড়ৰ পৰা আমাৰ সৈতে জেচিম আহমেদ সংযুক্ত হৈ আছে, সমান্তৰালকৈ গুৱাহাটীৰ পৰা সংযুক্ত হৈছে আমাৰ সৈতে সতীৰ্থ সাংবাদিক দীপাংকৰ দাস। দীপাংকৰ, আমি ইতিমধ্যে জনাই আছো এই প্ৰবঞ্চনাৰ কাহিনী, সমান্তৰালকৈ স্বপ্ননীল দাস নামৰ মহাপ্ৰবঞ্চকক অৱশেষত আটক কৰা হৈছে। আজি গ্ৰেপ্তাৰ কৰাৰ কিমান সম্ভাৱনা আছে? চাওক জয়ন্ত, এইকেইটা প্ৰবঞ্চক কোনো এলাবেচা প্ৰবঞ্চক নহয়, তেওঁলোক একোটা মহাধুৰন্ধৰ মহাপ্ৰবঞ্চক বুলি আখ্যা দিবই লাগিব। কাৰণ লাখৰ ঘৰত নহয়, তেওঁলোকে হাজাৰ হাজাৰ কোটি টকা আত্মসাত কৰাৰ অভিযোগ পোহৰলৈ আহিছে। আৰু শেহতীয়াকৈ যিগৰাকী স্বপ্ননীল দাসক
এই মুহূর্তত তেওঁক দিশপুর আরক্ষী থানার লকাপত রখা হওয়া বলে আমি একটা খবর লাভ করছো। কিছুমান পূর্বে আমি ভিতরলে যাবলে চেষ্টা চলাইছিল যদি, কিন্তু এই মুহূর্তও শীর্ষ আরক্ষী বিষয়ায় সেইগী স্বপ্নীল দাসক বর্তমান জেরা চলাই আছে। আর শেহতাক প্রায় 17 লাখ টাকা আত্মঘাত করার একটা গোচরের ভিত্তিত এই স্বপ্নীল দাসক এটা অধিক সোধা পোছা চলাই থাকা হয়েছে। আর নিশ্চিতভাবে একটা কথা কব পারি যে সঠিক তথ্য প্রমাণ যদি আরক্ষী পায় তেতিয়াহলে নিশ্চয় স্বপ্নীল দাসক আজি গ্রেপ্তার করার পূর্ণ সম্ভাবনা আছে। কিন্তু পুনের কম যে ব্ল্যাক স্টোন ব্রকিং ট্রেডিং ব্রকিং নামৰ এটা প্রতিষ্ঠানৰ নামত এই বৃহৎ লুণ্ঠন দাস মেলিছিলে, আর যিখন জাল উজনিৰ পৰা নামনিলৈকে কেবল গুৱাহাটীয়ে নহয় বিশেষকৈ শিবসাগৰ, দুলিয়াজান, নাহৰকটীয়া আদি বিভিন্ন স্থানত, ডুমডুমা আদি বিভিন্ন স্থানত তেওঁ এই জালখন পাতি তেওঁ লাখে লাখে টকা আত্মসাত কৰা বুলি এক প্রকার তথ্য আৰক্ষীয়ে লাভ কৰিছে। আর যোৱা নিশা তেওঁৰ বেলতলাৰ যিটো ফ্লেট আছিলে ওয়্যারলেছৰ, সেই ফ্লেটতে অভিযান চলাইছিলে দিশপুর আৰক্ষীয়ে, আর তাৰ লগত আছিলে ক্রাইম ব্রাঞ্চ আদিকে ধৰি গুৱাহাটী মহানগৰীৰ কেইবাটাও আৰক্ষীৰ গোট। আর সেই গোটেই ইতিমধ্যে বহু নথিপত্ৰ, কেইবাটাও কম্পিউটাৰ, লেপটপো জব্দ কৰা বুলি আমি খবৰ লাভ কৰিছো। আর দুখনকৈ বিলাসী বাহন স্বপ্নীলৰ বাসগৃহৰ পৰা, তেওঁৰ ফ্লেটৰ পাৰ্কিঙৰ পৰা আৰক্ষীয়ে জব্দ কৰা বুলি আমি ইতিমধ্যে তথ্য পাইছো। কিন্তু শেহতীয়াকৈ কম যে তেওঁক হয়তো আজি জেরা চলোৱা হব, নতুন কিছু তথ্য পুনৰ লাভ কৰাৰ কিন্তু পূৰ্ণ সম্ভাৱনা আছে। কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত সুপাৰ মাৰ্কেটত তেওঁ অস্থায়ী এটা কাৰ্যালয় খুলি ব্লেক ষ্টোন নামৰ যিটো এটা কোম্পানীৰ ট্ৰেডিঙৰ জৰিয়তে বিভিন্নজনৰ পৰা শ্বেয়াৰ মাৰ্কেটত ধন বিনিয়োগৰ নামত তেওঁ ধন সংগ্ৰহ কৰিছিলে, আৰু প্ৰক্ৰিয়াতে সেই ধনসমূহ কিন্তু শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰা হোৱা নাছিলে, তেওঁ নিজে আত্মসাত কৰিছিলে। এই ধৰণৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে। কিন্তু এটা কথাই ক'ব লাগিব যে গুৱাহাটী হওক বা ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰায় 2016 চনৰ পৰা এই কাৰবাৰটো চলি আছিলে। অৰ্থাৎ এটা কথা ক'ব পাৰি যে স্বপ্নীল দাসে এই বৃহৎ লুণ্ঠনৰ জালখন প্ৰায় 8-7 বছৰৰ পূৰ্বৰ পৰা তেওঁ আৰম্ভ কৰিছিলে। আৰু শেহতীয়াকৈ তেওঁ নিজকে আৰক্ষীৰ আগত তেওঁ দাবী কৰিছে যে প্ৰায় 1 বছৰ ধৰি তেওঁ এই গোটেই জালখনৰ পৰা, এই ট্ৰেডিং মাৰ্কেটৰখনৰ পৰা তেওঁ আঁতৰি আছিলে। কিন্তু এটা কথা আমি স্পষ্টকৈ আমি দৰ্শকক জনাব পাৰোঁ যে যি স্বপ্নীল দাসৰ কেইবাগৰাকীও শ্বেয়াৰ পাৰ্টনাৰ আছিলে, কেইবাগৰাকীও ব্যৱসায়ীৰ সহযোগী আছিলে বা কেইবাজন লোকৰ সৈতে এই ধন কালেকশ্যনত জড়িত হৈ আছিলে, গতিকে সেইসকল লোকক কিছুমান পূৰ্বৰ কিছুমান ভিতৰতে তেওঁলোকক দিশপুর আৰক্ষী থানালৈ তলব কৰা হৈছে। যিকোনো মুহূৰ্তত তেওঁলোকে দিশপুর আৰক্ষী থানাত আহি উপস্থিত হ'ব, সেইসকল লোকৰো আমি ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম। কিন্তু জয়ন্ত, এখন ডাঙৰ জাল, আৰু কোৱা হৈছে যে প্ৰায় 7-8 হাজাৰ কোটিৰ ঘৰত এই ধন আত্মসাত কৰা হৈছিলে। কৰ টকা কলৈ গৈছে, ক'ত তেওঁলোকে বিনিয়োগ কৰিছে, ক'ত খৰচ কৰিছে, এটা এটা বিলাসিকতা জীৱন। আৰু শেহতীয়াকৈ যিটো আমি বিশাল ফুকনৰ কথা কোৱা হৈছে, 30 লাখ টকীয়া তেওঁ এখন পাৰ্টিৰ আয়োজন কৰাৰ নামত তেওঁ খৰচ কৰে। কিন্তু তেওঁক সম্বন্ধীয় এগৰাকী বায়েক অৰ্থাৎ চুমি বৰা, এগৰাকী জনপ্ৰিয় কৰিঅগ্ৰাফাৰ, তেওঁৰ বাসগৃহতো যোৱাকালি মহানগৰ আৰক্ষীয়ে অভিযান চলাইছিলে। কিন্তু শেহতীয়াকৈ মই লেটেষ্ট আপডেটটো জনাওঁ দৰ্শকসকলক, জয়ন্ত, যে বৰ্তমান চুমি বৰাৰ মোবাইল ফোন ছুইচ অফ, তেওঁ ক'ত আত্মগোপন কৰি আছে এই মুহূৰ্তলৈকে আৰক্ষীয়ে নিশ্চিত কৰিব পৰা নাই। কিন্তু আৰক্ষীয়ে সেইগৰাকী চুমি বৰাকো বৰ্তমান বিচাৰৰ বাবে, তদন্তৰ আওতালৈ অনাৰ বাবে এক প্ৰকাৰ চেষ্টা চলাই আছে। গতিকে চুমি বৰা যদি পলাতক নহয় তেওঁ হয়তো নিশ্চয় আৰক্ষীক ধৰা দিব, কিন্তু এই মুহূৰ্তলৈকে আৰক্ষী কিন্তু চুমি বৰাৰো কিন্তু কোনো সম্ভেদ বা সুমূহূৰ্ত লাভ কৰিব পৰা নাই। এই খবৰে আমি সবিস্তাৰে লাভ কৰিম। দীপাংকৰ, আপুনি সংযুক্ত হৈ থাকক। ডিব্ৰুগড়ৰ পৰা জেছিম আছে আমাৰ সৈতে। জেছিম, এইখিনি চাঞ্চল্যকৰ তথ্য এই মুহূৰ্তত প্ৰকাশ পাইছে যে বিলাসী জীৱন যাপন কটাই আহিছিল, বিনিয়োগকাৰী ধনেৰে কোটি কোটি টকা বিলাসিতাৰ নামত খৰচ কৰি আহিছিল, স্কাইডাইভিং ডুবাইতহে কৰেগৈ, ডুবাইত স্কাইডাইভিং কৰিবলৈ যায়, বিলাসী গাড়ী কিনাৰ চখ, একো একোটা পাৰ্টিৰ নামত 30 লাখ টকা খৰচ কৰে, গতিকে যেন আলাউদ্দিনৰ চাকিহে হাতত পৰিছিল এইজন বিশাল ফুকনৰ। হয় হয় জয়ন্ত, বিশাল ফুকনৰ আপুনি যদি ছ'চিয়েল মিডিয়া পেজ, আপুনি নহয় যিকোনো এজন দৰ্শকে যদি ছ'চিয়েল মিডিয়া পেজটো খুলি পেলাই চায়, আজিকালিতো সাধাৰণ কথা ছ'চিয়েল মিডিয়া পেজ খুলি চোৱাটো, খুলি চালে আপুনি দেখিব তাত এইসমূহ তথ্য তেওঁ ফটো আকাৰে হয়তো প্ৰকাশ কৰিছে, ক'ৰবাত হয়তো ভিডিঅ' আকাৰে প্ৰকাশ কৰিছে। তেওঁ এই যি বিলাসী জীৱন এটা যাপন কৰিছিলে 22 বছৰ বয়সত, ইমান এটা বৃহৎ ভাৱে বিলাসী জীৱন এটা কটাবলৈ প্ৰৱাসীভাৱে, ইয়াতো নহয় আৰবৰ দৰে ধনী দেশত আচলতে এইদৰে বিলাসী জীৱন কটোৱাটো সহজ নহয় বুলি বহুজনে ক'ব খুজিছিলে। এই ধন ক'ৰ পৰা আহিছিলে বা কেনেকৈ সম্ভৱ হৈছিলে এই এনেসমূহ কাৰ্য, বা পইচা ক'ত আছিলে, ইয়াৰ পইচাৰ উৎস ক'ত, সেই কথাবোৰ আচলতে ৰাইজৰ মনত বাৰে বাৰে খুন্দিয়াই আছিলে। একে সময়তে যেতিয়া আচলতে এই প্ৰসংগটো, যেতিয়া বিশাল ফুকনৰ এনে ট্ৰেডিঙৰ যি ধন আত্মসাতৰ অভিযোগ যি উত্থাপন হ'ল বা বিভিন্ন ধৰণৰ প্ৰসংগ উত্থাপন হ'ল, তাৰ পাছতে কিন্তু এষাৰ কথা ক'ব লাগিব, এই যে বিবাহখন, যিখন বিয়া, ডেষ্টিনেশ্যন ৱেডিঙৰ যি প্ৰসংগ আহিছে, সেই প্ৰসংগটো বহুজনৰ চকুলৈ আহিছিলে। হয়, এই যি সম্পৰ্ক, আচলতে এই সম্পৰ্কসমূহ যিহেতু ভাতৃ বুলি কয়,
আৰু সেই সম্পৰ্কত থকাৰ বাবে আচলতে ৰাইজৰ চকুত আহিছে যে বিশালৰ কেনেবাকৈ বিশালৰ ধনেৰে এইসমূহ কাম সম্পাদন হৈছে নেকি, এনেধৰণৰ প্ৰসংগ আহিছিলে। বিভিন্নজনে ছচিয়েল মিডিয়া পেজসমূহ আপুনি যদি চাই তাৰ কমেণ্টসমূহ চাই তাত কিন্তু এইসমূহ আপুনি দেখিব যে বহুজনে লিখিছে সেই ধন আচলতে ক'ৰ পৰা আহিছিলে। আমাৰ দৰে আচলতে অসমৰ যি কালচাৰ আচলতে সেই কালচাৰত আচলতে ডেষ্টিনেশ্যন ৱেডিং খুব কম, সেই তেনেসমূহ প্ৰসংগ আচলতে জয়ন্ত এই পোহৰলৈ আহিছিলে। আৰু এষাৰ কথা মই লগতে ক'ব খুজিম জয়ন্ত, যে আমাৰ লগত এগৰাকী আচলতে সতীৰ্থ সাংবাদিক আছে, আমি সতীৰ্থ সাংবাদিকৰ পৰা জানিবলৈ চেষ্টা কৰিম, তেওঁ বোধহয় আৰক্ষীৰ তথ্য সংগ্ৰহ কৰিবলৈ গৈছে। আৰু হেল্ল' হয় জেচিম, আমি শুনি আছো। হয় জয়ন্ত, এইসমূহ তথ্য আচলতে সংগ্ৰহ কৰিবলৈ আমি চেষ্টা কৰিম কিছু সময়ৰ পাছত। আমি যি দেখিছো আৰক্ষীয়ে গোটেই প্ৰসংগটো নিজৰ আওতা লাগিছে, এতিয়ালৈকে আৰক্ষীয়ে কোনো তথ্য প্ৰকাশ কৰা নাই আৰু এই তথ্যসমূহ প্ৰকাশ নকৰাকৈ আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে। আৰু বিশালৰ যি বিলাসী জীৱন, সেই বিলাসী জীৱনৰ সময়ত বিষয়ক লৈ বহুজনৰ প্ৰশ্ন উত্থাপিত হৈছিলে সময়ে সময়ে। আৰু এটা কথা জয়ন্ত, মই আটাইতকৈ লক্ষণীয় কথা এটা ক'ম, যে যোৱা নিশা যেতিয়া বিশাল আৰু তেওঁ যিগৰাকী আচলতে আৰু আন এজন যি অভিযুক্ত আচলতে তেওঁক আৰক্ষীয়ে যেতিয়া ইয়াত মাজ নিশা প্ৰায় এক ডেৰ বজাত ইয়াৰ পৰা মেডিকেল কৰাবলৈ লৈ গৈছিলে, সেই সময়ত কিন্তু এই সদৰ থানাৰ কাষতে এখন আৰু এখন বিলাসী বাহন ৰৈ আছিলে ৰহস্যজনকভাৱে। এই কথা লক্ষণীয়, সেই বাহনখনত কোনোবা এজন ব্যক্তি বহি আছিলে আৰু সেই ব্যক্তিজনে এই আন্ধাৰ বাহনখন আন্ধাৰ কৰি গোটেই ইয়াত যিহেতু নিশাৰ ভাগত আচলতে আন্ধাৰ হৈ যায়, তেতিয়া ইয়াত মাত্ৰ দুই এজন আৰক্ষী আৰু লৈ যোৱা আৰক্ষীৰ দলটো আছিলে। বিশালক যেতিয়া লৈ গৈছে সেই সময়তে কিন্তু এখন বিলাসী বাহন ৰহস্যজনকভাৱে ইয়াত ৰৈ আছিলে আৰু সেই যেতিয়া বিশালক ইয়াৰ পৰা মেডিকেল কৰিবলৈ লৈ যোৱা হ'ল, খুব তীব্ৰ বেগত এজন ব্যক্তিয়ে সেই বাহনখন চলাই আঁতৰি গ'ল। সেইখন গুৱাহাটী ৰেজিষ্ট্ৰেশ্যনৰ 01 ৰেজিষ্ট্ৰেশ্যনৰ আছিলে বুলি বহুজনে ক'ব খুজিছে, কিন্তু সেই বাহনখনৰ আচলতে তথ্য পোৱা নগ'ল। আৰক্ষীয়ে অৱশ্যে এই বিষয়টো চোৱা নাই, হয়তো চোৱা চিতা কৰিব পাৰে কাৰণ যিহেতু CCTVও লাগি আছে, সেই ব্যক্তিজন কোন আছিল আৰু বিশালৰ এনে কাৰ্যৰ লগত বহুজনে বাহিৰৰ পৰা লক্ষ্য কৰি আছে নেকি বা ধৰক বিনিয়োগকাৰীও কোনোবা আছে নেকি, এনেধৰণৰ প্ৰসংগবোৰো কিন্তু লক্ষণীয় বৰ্তমান সময়ত জয়ন্ত। নিশ্চয় নিশ্চয় জেচিম, আপুনি সংযুক্ত হৈ থাকক। দীপাংকৰো আছে গুৱাহাটীৰ পৰা। দীপাংকৰ, যি লক্ষণীয়ভাৱে এইসমূহ প্ৰবঞ্চনাৰ কাহিনী সন্মুখলৈ আহিছে তাৰ ভিতৰত কিন্তু ডিবি ষ্টক ব্ৰকিঙৰ যি কাণ্ড আপুনি ইতিমধ্যে উল্লেখ কৰিছে, 7-8 হাজাৰ কোটি টকা হৰাধ কৰি সেই দীপাংকৰ এতিয়া ক'ত আত্মগোপন কৰি আছে, সেই দীপাংকৰ কোনো সংকুত্ৰ এই পৰ্যন্ত মহানগৰ আৰক্ষীয়ে উলিয়াবলৈ সক্ষম হোৱা নাই। সেয়াই জন্ত, 20 আগষ্টৰ কথা আছিলে আৰু 20 আগষ্টত যেতিয়া ডিবি ব্ৰক ষ্টকিঙৰ যিটো ভয়ংকৰ কুকীৰ্তি বা কেলেংকাৰীৰ তথ্য প্ৰকাশ পালে, তাৰপিছত যদি আমি চাওঁ শেহতীয়া আজিৰ দিন পৰ্যন্ত প্ৰায় 200খনৰো অধিক এজাহাৰ দাখিল হৈছিলে পল্টন বজাৰ আৰক্ষী থানাত। কিন্তু তাৰপিছতো আজি যদি চোৱা যায় প্ৰায় 16-17টা দিন উকলি গ'ল আৰু আজি পৰ্যন্ত কিন্তু সেইগৰাকী মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ কিন্তু চাহটোকে আৰক্ষীয়ে বিচাৰি উলিয়াবলৈ সক্ষম নহ'ল। গুৱাহাটীৰ মাজমজিয়াতে মাটি ফুটি ওলাই অহাৰ নিচিনাকৈ দীপাংকৰ বৰ্মনৰ সেই বিলাসী এখন বাহনো আনকি আৰক্ষীয়ে উদ্ধাৰ কৰিছিলে। দিনৰ পোহৰত নহয়, অতি ৰহস্যজনকভাৱে নিশাৰ এন্ধাৰত গৈ গুৱাহাটী ক্লাবৰ মাজমজিয়াত ব্যস্ত ৰাজপথৰ এটাৰ পাৰতে দীপাংকৰ বৰ্মনৰ সেই বিলাসী স্কৰ্পিঅ' বাহনসমূহ আনকি আৰক্ষীয়ে উদ্ধাৰ কৰি এখন নাটকীয় এখন ৰূপ দিবলৈ চেষ্টা চলোৱা হ'ল। কিন্তু তাৰপিছত যিমানে দিন বাগৰিছে সিমানে দীপাংকৰ বৰ্মনৰ কিন্তু কাহিনীত এক প্ৰকাৰ পাহৰণিৰ গৰ্ভত সোমাই পৰিছে আৰু শেহতীয়াকৈ বিশালৰ বিশাল কুকীৰ্তিৰ কাহিনী আমি জনাই আছোঁ। ইফালে আমি যদি জনাওঁ, দিছপুৰ আৰক্ষী থানাৰ সন্মুখভাগত মই মুহূৰ্তত উপস্থিত আছোঁ আৰু দিছপুৰ থানাৰ লোকাপথে বৰ্তমান সেইগৰাকী স্বপ্ননীল দাসৰ বৰ্তমান অৱস্থিতি আছে, য'ত শীৰ্ষ আৰক্ষী বিষয়াই বৰ্তমান সেইগৰাকী স্বপ্ননীলক জেৰা চলাই আছে। কিন্তু বাহিৰ ভাগতো আমি কিছু পৰিৱেশ দেখিবলৈ সক্ষম হৈছোঁ যে স্বপ্ননীলৰ একাংশ ক্লায়েণ্ট বুলি দাবী কৰা একাংশ ষ্টুডেণ্ট এই মুহূৰ্তত আহি উপস্থিত হৈছে। তেওঁলোকে ক'ব বিচাৰে যে স্বপ্ননীল নিৰ্দোষী, স্বপ্ননীলৰ কিছু হয়তো দোষ থাকিব পাৰে, সেয়া আৰক্ষীয়ে তদন্তত উনুকাই চাব। কিন্তু বহুসংখ্যক লোককো আমি দেখিছোঁ, আমি কিছু তেওঁলোকলৈ আমি দৰ্শকসকলক আমি পোনপটীয়া দৃশ্যাংশ বা আমি ভিজুৱেলছ আমি সংগ্ৰহ কৰি দেখুৱাবলৈ চেষ্টা কৰিম। কিন্তু দুখনকৈ বিলাসী বাহন স্বপ্ননীলৰ বাসগৃহৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। সেইকেইখন বাহন বৰ্তমান ভগদত্তপুৰ আৰক্ষী থানাত ৰখা হৈছে, যদিও গোটেই বিষয়টো তদন্তৰ আওতালৈ স্বপ্ননীলক অনা হৈছে। এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে আৰক্ষীয়ে দাবী কৰা নাই যে স্বপ্ননীলক গ্ৰেপ্তাৰ কৰা হৈছে। কিন্তু আটকাধীন অৱস্থাত থকাৰ সময়তে কিন্তু স্বপ্ননীলক উপৰ্যুপৰি জেৰা চলোৱা হৈছে, কাৰণ গুৱাহাটীয়ে নহয় সমগ্ৰ ৰাজ্যতেই প্ৰথমগৰাকী ট্ৰেডিং মাৰ্কেট আৰম্ভ কৰা বা গোটেই জালখন মেলি দিবলৈ সক্ষম হোৱা সেইগৰাকী স্বপ্ননীলৰ আঁৰত বিশাল, দীপাংকৰ বৰ্মন আদি এই ধৰণৰ বিষয়বোৰৰ লিংক আছে নেকি।
একো একোটা মহাপ্রবঞ্চক কবই লাগিব কারণ তেওঁলোকে হাজার হাজার কোটি টাকা আত্মঘাত করিলে বিভিন্ন জনের পর শেয়ার মার্কেটত ধন বিনিয়োগ করার নামত তেওঁলোকে টাকা সংগ্রহ করিলে কিন্তু তার পাছত আসল চরিত্রের ছবিখন কিন্তু আজি আমি দেখিবলৈ স্পষ্ট হয়েছো যত ডিব্রুগড়ের কাহিনী বিশাল যত গুহাটীত পলাতক অবস্থা দীপাঙ্কর রমন আর শেহতীয়াকৈ দিসপুর থানার লকাপর ভিতর থাকা সেইগী স্বপ্ননীলর ভয়ঙ্কর কুকীর্তির কাহিনী এই মুহূর্তে ফাঁদি লৈছে জয়ন্ত আপডেট থাকিব দর্শক পরবর্তী সময়ত আমি পুনৰ সংযুক্ত হম দীপাঙ্কর ধন্যবাদ জ্ঞাপন করছো আপনার লগতে জেসিম আপনাকো ধন্যবাদ জ্ঞাপন করছো বিশাল ফুকন বিশাল ফুকনের অকথিত কাহিনী এনেদরে এতিয়া ফাঁদিল হয়েছে আর তার লগতে এতিয়া এইগৰাকী অভিনেত্রীও হাঙুর খাই পড়েছে সেই সমগ্র কাণ্ড যেগৰাকী অভিনেত্রীর বর্তমান মোবাইল ফোন সুইচ অফ লাইভ আওয়ারত আমি খবরের ধারা অব্যাহত রাখিম সময় হয়েছে একটা বাণিজ্যিক বিরতির।